নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডিৱাই 365 ৰ বিশেষ অনুষ্ঠান স্পষ্টবাদ। যোৱা 24 ঘণ্টাত সমগ্ৰ ৰাজ্যত এক বিতৰ্কিত ঘটনা সংঘটিত হৈছে। আৰ্শাদ বাদানীক লৈ কোনো বিতৰ্ক হোৱা নাই, এবাৰ বিতৰ্ক হৈছে এগৰাকী অভিনেত্ৰীক কেন্দ্ৰ কৰি। অভিনেত্ৰীগৰাকী আন কোনো নহয়, অসমীয়া চলচ্চিত্ৰ জগতৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ। প্ৰস্তুতি পৰাশৰৰ সৈতে অসমীয়া কেইবাখনো চিৰিয়েলৰ সৈতে জড়িত মঞ্জিৎ শৰ্মা নামৰ এজন ব্যক্তিৰ প্ৰেমৰ সম্পৰ্ক আছে বুলি অভিযোগ উত্থাপন কৰিছে মঞ্জিৎ শৰ্মাৰ পত্নী কৃষ্ণা শৰ্মাই। কৃষ্ণা শৰ্মাই ইতিমধ্যে যোৱা নিশা শালমাৰী আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছে আৰু সেই গোচৰৰ ৰুজুৰ ভিত্তিতেই মঞ্জিৎ শৰ্মাক আটক কৰি বৰ্তমান তেওঁ কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছে। আৰু এনে অৱস্থাত প্ৰস্তুতি পৰাশৰৰ ভূমিকা কি, প্ৰস্তুতি পৰাশৰৰ সৈতে সঁচাই মঞ্জিৎ শৰ্মাৰ সম্পৰ্ক আছিল নেকি, বা কৃষ্ণা শৰ্মাই এই প্ৰসংগ কি কয়, এই সমগ্ৰ বিষয়বস্তুটো আমি এই অনুষ্ঠানত জানিব বিচাৰিম। দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে ডি ৱাই 365 এই অনুষ্ঠানত মঞ্জিৎ শৰ্মাৰ পত্নী কৃষ্ণা শৰ্মা উপস্থিত থাকিব, লাইভত থাকিব। লগতে অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ আমাৰ বাবে বিশেষ সময় দিছে, প্ৰস্তুতি পৰাশৰ এই অনুষ্ঠানত থাকিব। গতিকে যিহেতু পতি পত্নীৰ সম্পৰ্কৰ মাজত এগৰাকী মহিলা আহি বিতৰ্কৰ সৃষ্টি কৰিছে, আমি এই সমগ্ৰ অনুষ্ঠানটোৰ নাম দিছো পতি পত্নীৰ অ। মঞ্জিৎ শৰ্মাৰ পত্নী কৃষ্ণা শৰ্মা লাইভত উপস্থিত থাকিব। আমাৰ লগত কৃষ্ণা শৰ্মা আহি ইতিমধ্যে উপস্থিত হৈছে। লগতে প্ৰস্তুতি পৰাশৰ আমাৰ মাজত লাইভত থাকিব। বিভিন্ন টেলিভিশ্যন চেনেলত এনেধৰণৰ অনুষ্ঠান বৰ্তমান সম্প্ৰচাৰ হৈ থাকিব পাৰে। দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে কৃষ্ণা শৰ্মা আমাৰ অনুষ্ঠানত কেৱল উপস্থিত থাকিব আৰু প্ৰস্তুতি পৰাশৰ লাইভত কেৱল আমাৰ অনুষ্ঠানত উপস্থিত থাকিব। কিন্তু এই অনুষ্ঠানটো আগবঢ়াৰ আগতে মই দৰ্শকসকলক সমগ্ৰ ঘটনাৱলী এবাৰ আপোনালোকক ক'ব বিচাৰিছো যে সমগ্ৰ ঘটনাৱলী যোৱা 24 ঘণ্টাত কেনেকৈ কি ডেভেলপমেণ্ট হ'ল। সমগ্ৰ ঘটনাটো আমি এতিয়া গ্ৰাফিকেলি যদি দেখুৱাব বিচাৰো, গোটেই ঘটনাটো এনেধৰণৰ যে প্ৰস্তুতি পৰাশৰে যোৱা নিশা নলবাৰীত এখন থিয়েটাৰত ব্যস্ত আছিল। আমি দৰ্শকসকলে জ্ঞাতাৰ্থ কৰোঁ যে দেওবাৰে প্ৰস্তুতি নলবাৰীত নাটক চলি আছিল। সেই সময়তে নিশা চালমাৰী থানাত উপস্থিত হয় মঞ্জিৎ শৰ্মাৰ পত্নী কৃষ্ণা শৰ্মা উপস্থিত হয়। মঞ্জিৎ শৰ্মা এগৰাকী ধাৰাবাহিকৰ পৰিচালক, বহু ধাৰাবাহিক কৰিছে, বিভিন্ন চেনেলত প্ৰস্তুতিক লৈ তেওঁ কেইবাখনো হিট ধাৰাবাহিক নিৰ্মাণ কৰিছিল। মঞ্জিতৰ পত্নীৰ প্ৰস্তুতিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আছে, এইটো চালমাৰী থানাতে অভিযোগ কৰিছে। তেওঁৰ মতে প্ৰস্তুতি আৰু মঞ্জিতৰ মাজত প্ৰেম চলি আছে অভিনেত্ৰীগৰাকী আৰু পৰিচালকৰ মাজত। আৰু প্ৰস্তুতিৰ পৰিচালকে মঞ্জিতে পত্নীক প্ৰায়ে প্ৰহাৰ কৰে আৰু ঘনে ঘনে মোবাইলত কথা পাতে প্ৰস্তুতি আৰু মঞ্জিতে, এই কথা পত্নীৰ অভিযোগ। পত্নীৰ অভিযোগ দুয়োৰে সম্পৰ্ক দীঘলীয়া, এই বিষয়ে অভিযোগ কৰিছে। কিন্তু কেইবাবাৰো ধৰা পেলাইছে এই সম্পৰ্কত কৃষ্ণ শৰ্মাই অভিযোগ কৰিছে আৰু প্ৰস্তুতিয়ে কিন্তু এই অভিযোগ আজি অস্বীকাৰ কৰিছে। প্ৰস্তুতি পৰাশৰে এই অভিযোগ অস্বীকাৰ কৰে। মঞ্জিতৰ সৈতে প্ৰস্তুতিৰ হেনো পেশাদাৰী সম্পৰ্ক, কোনো ব্যক্তিগত সম্পৰ্ক নাই বুলি প্ৰস্তুতিয়ে কয়। আৰু ইপিনে মঞ্জিৎ শৰ্মাৰ মতে পত্নীয়ে মানসিক ভাৰসাম্য হেৰাইছে, ইতিমধ্যে মঞ্জিতক কাৰাগাৰলৈ প্ৰেৰণ কৰাইছে। পুনৰ দৰ্শকক দেখুৱাব বিচাৰিছো গ্ৰাফিকেলি কি কোৱা হৈছিল, যে মই গোটেই দৃশ্যটো আপোনালোকক বুজাবলৈ চেষ্টা চলাইছো। দেওবাৰে প্ৰস্তুতি নাটক চলি আছিল আৰু সেই সময়তে মঞ্জিতৰ পত্নীয়ে চানমাৰী আৰক্ষী থানালৈ আহে আৰু চানমাৰী আৰক্ষী থানত আহি মঞ্জিতৰ বিৰুদ্ধে অভিযোগ আহে। মঞ্জিৎ শৰ্মা ধাৰাবাহিকৰ পৰিচালক, কেইবাখনো হিট ধাৰাবাহিক ছবি তেওঁ পৰিচালনা কৰিছিল আৰু প্ৰস্তুতিক লৈ তেওঁ কেইবাখনো চলচ্চিত্ৰ ধাৰাবাহিক নিৰ্মাণ কৰিছিল। আৰু মঞ্জিতৰ পত্নীয়ে অভিযোগ কৰিছে যে প্ৰস্তুতিৰ সৈতে মঞ্জিতৰ প্ৰেম আছে, দীঘলীয়া প্ৰেম, প্ৰায় 3 বছৰ ধৰি প্ৰেম চলি আছে, দুয়োৰে মাজত প্ৰায়ে কথা বতৰা হয় আৰু প্ৰস্তুতিৰ পৰিচালনাত মঞ্জিতে পত্নীক সহায় কৰে, এনেধৰণৰ অভিযোগ আনিছে। আৰু ঘনে ঘনে দুই মোবাইলত কথা পাতে প্ৰস্তুতি আৰু মঞ্জিতে। পত্নীৰ অভিযোগ দুয়োৰে সম্পৰ্ক দীঘলীয়া সেই বুলি কৈছে আৰু লগতে তেওঁলোকে কৈছে কেইবাবাৰো এই সম্পৰ্ক তেওঁলোকে ধৰা পেলাইছিল, তথ্যত এই সম্পৰ্ক অব্যাহত আছে। প্ৰস্তুতিয়ে কিন্তু আজি এই অভিযোগ অস্বীকাৰ কৰি কৈছে যে মঞ্জিতৰ সৈতে তেওঁ সম্পৰ্ক আছে, যে সেয়া পেশাদাৰী সম্পৰ্ক। আনহাতে মঞ্জিতে আজি তেওঁ পত্নীয়ে মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে বুলি কৈছে। দৰ্শকক ইয়াতে জনাওঁ যে পত্নীৰ অভিযোগৰ ভিত্তিত মঞ্জিতক ইতিমধ্যে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। যি কি নহওক, দৰ্শকক ইয়াতে জনাওঁ যে আজিৰ এই অনুষ্ঠানত পতি পত্নী আৰু এই অনুষ্ঠানত মঞ্জিৎ শৰ্মাৰ পত্নী কৃষ্ণা শৰ্মা আমাৰ লগত লাইভত উপস্থিত থাকিব আৰু প্ৰস্তুতি পৰাশৰ কিছু সময়ৰ পিছতেই আমাৰ সৈতে পোনে পোনে সংযোগ স্থাপন হ'ব। মোৰ লগত এতিয়া উপস্থিত আছে
মঞ্জিত শর্মার পত্নী কৃষ্ণা শর্মা। কৃষ্ণা, সভা ভিতরে এই অনুষ্ঠানে মাতি আনি মানে খুব ভাল পাওয়া নাই বা মো খুব ভাল লগা নাই, মই তোমার মর্মবেদনা তো বুঝিছো যে কৃষ্ণ শর্মা আপনি কইছো যে যা তিন বছর ধরে প্রস্তুতি করা হওয়ার সাথে সম্পর্ক স্থাপন হয়ে আছে, সেই বিতং পাতিম। তার আগে মানে খুঁজব বিচারিছো এই মুহূর্তে আপনার কেনে লাগছে যে এই মুহূর্ত আপনার স্বামী মঞ্জিত শর্মা যার সঙ্গে অগ্নিক সাক্ষী করে একটা পাশত একটা সময় আপনি বিবাহ পাশত আবদ্ধ হয়েছিল, দুইরে প্রেম বিবাহ আছে না এরেজ মেরেজ আছে? দুইটা প্রেম বিবাহ আছে। প্রেম বিবাহের মধ্যে অগ্নিক সাক্ষী করে বিবাহ পাশত আবদ্ধ হয়েছিল, আপনার দশ বছরের ছোৱালী এজনী আছে, আর এই মুহূর্ত আপনার স্বামী চুর ডকাইতর দরে জেলের ভিতর আছে আর আপনি স্টুডিওত মনের কথা কবলে আছে, আপনার অনুভব কিরকম আছে? তাতকে আর মোর কারণে তাতকে দুঃখের বিষয় আর কি হব পারে? মই যেন ইমান ভাল পালো তেও আজি কারাগারত আছে আর মোর ছোৱালী আসলে বছরিকা পরীক্ষা চলি আছে, আজি মই তাইর লগত নাই। এই পর্যায়ে নেপাবর বাবে মাঝে তিন বছরে ধৈর্য ধরেছিল, বহুত বুঝাইছিল, কিন্তু শেষ পর্যায়ত এইটো পর্যায় আহি গল। আপনি আবেগিক মহব্বত যেহেতু আপনি যথেষ্ট হয়েছিল, আপনি যেটা আরো কিছু তাহলে গোচর রুজি করব গেছিল, নিশ্চয় আপনি মানসিকভাবে প্রস্তুত হয়েছিল যে আপনার স্বামী জেললে যাবলে যে অবস্থা এটা হব। এনে এনে কঠোর কঠোর সিদ্ধান্ত মই আকৌ কৈছো যে অগ্নিক সাক্ষী করে প্রেম বিবাহ করে আপনার বিবাহ পাশত আবদ্ধ হয়েছিল, আপনার দশ বছরীয় কন্যা এগারী আছে, এনে অবস্থা অগ্নিক সাক্ষী করে বিয়া পতার পিছত সেই মানুষজনক জেললে প্রেরণ করবলগিয়া পরিস্থিতি কেউ উদ্ভূত হল? হয়, সেইব কথা অলরেডি মই টেলিভিশনের আগত মই যাকালির পর মো কইছে আর যিনি আপনি সুদিব বিচারে মই গোটেখিনি বিতংকে কম। আর কারো কোনো নারীয়ে নিজের মানে বিশেষ আমার ভারতীয় নারীয়ে নিজের সংসার ভাঙিব নিবিচারে। তো মই বহুত সাহসে আজি তিন বছর ধৈর্য ধরার পিছত আজি মই এইখিনি পর্যায়ে পাইছোহি, কারণ আজি যদি মই এই পদক্ষেপ নদলো হয়তো যাক নারী মানে এই পরকীয়া প্রেমের পরিণতিত নিজের সংসার আজি এনেকে মানে মানে বিপদর সম্মুখ মানে ঠেলি পঠিয়ায়, সেইটো মানে আনের ক্ষেত্রতো মই সেইটোয়ে কও মানে মই বহুত ধৈর্য ধরিলো আজি তিন বছরে। তো মই সেই ধৈর্যর সীমা মই আজি ভাঙি যাওয়ার কারণে আজি আজি মই এইটো পদক্ষেপ লবলগিয়া হল। মই ভাবি মই জানিছিলো আজি এনেকে পাবলিকলি মই ওলাই আহিলে এনেকে সকলোয়ে গম পাব আর সেই আত্মসম্মান বা মান মর্যাদা বা নিজের সংসার বসার কারণে মই আজি মনে মনে আছিলো, কিন্তু যাকালি সেই সকলো সীমা ছেড়াই মই আজি মানে এনেকে আপনাদের ওসরলে আহিছো কবলে। মই আর বিতং পাতিম কেতিয়াবা কি হয়েছিল যাকালি কি ঘটনা সংঘটিত যি কারণে আপনি সহ্যর সীমা ছেড়াই গৈ আপনি এনে ধরনের একটা অভিযোগ উত্থাপন করবল গিয়ে আরক্ষী থানালে আহবলগিয়া হল, আর যার ফলত আপনার স্বামী জেললে যাবলগিয়া পরিবেশ সৃষ্টি হল? হয়, এইখিনি যাকালির পর্যায়ে পাবলে হলে মই এসপ্তাহ আগর ঘটনাটো লাস্ট কব লাগিব। এনেইটো আজি চলি আছে মানে তিন বছর ধরে চলা বা আজি দুমাহ তিন মাস আগত চলা সেইটো পিছর কথা, কিন্তু লাস্ট এসপ্তাহ আগতে মানে এনেকুৱা হল মঞ্জিত শর্মা আর প্রসূতি পরাশরে ইয়ে দস্তি বলে এখন মানে রেঙনি চ্যানেলত এখন সিরিয়াল করেছিলেন, তো সেইখনের মানে পয়সাবুর তারমানে চ্যানেলে পেমেন্ট করা নাই, যার বাবে সকল কলা কুশলিয়ে বা টেকনিশিয়ানে মানে ফোন করে করে মঞ্জিত শর্মাক অকান আমনি করে থাকে। তো মঞ্জিত স্যারে মোক সেইটো দুঃখ প্রকাশ করেছিল যে এনেকে পয়সাবুর পেমেন্ট হওয়া নাই, তো মোক সবাই আমনি করে থাকে। মতো ঠিক আছে তুমি পিছে প্রডিউসারের লগতে কথা পাতা, কারণ তেখেতে তো মানে থিয়েটার ব্যস্ত হয়ে আছে, তার মাজরে তেও সময় উলিয়ে কথা পাতক। মই নর্মেল কইছো কারণ আগতেও মোক যেনেকে হেনেকে কইছে তেওলোকৰ লগত একো তেনুকা অবৈধ সম্পর্ক এতিয়া নাই, কোনো প্রেমজনিত সম্পর্ক নাই, তো সেইটো কারণে মই প্রফেশনেলি লৈছো যেহেতু একটা প্রফেশনত তেওলোক দুয়োগৰাকীয়ে কাম করে আছে। তারপর মানে লাস্ট সেই তেতিয়াই মানে মই মঞ্জিতে কোৱাৰ পিছত মই প্রসূতি পৰাশৰক নিজে ফোন কৰিছিলো, ভালভাবে ফোন কৰিছিলো যে হেৰি নহয় মই আপোনাৰ ফোন মানে খবৰ লবলৈ মই আপোনাক ফোন কৰিলো, এনেকুৱা নোকোৱা আছে সিৰিয়েলখনৰ পইচাবোৰ ফচি আছে, মানে সেই পয়সা ধরক কিছু পয়সা আমিও পাবলগা আছো, কিছু পয়সা ধরক মানে মঞ্জিত শর্মায় পাবলৈ আছে আৰু মানে এজ এ ডাইরেক্টর এজ এ ধরক স্ক্রিপ্ট রাইটার বা এডিটর, সো সেইটো কারণেও মই কলো যে তেও কৈছে মই খুবই বেশি ব্যস্ত হৈ আছো, এবার গলে গুৱাহাটী যেতিয়া মোৰ শো আছে তোমালোকেও চাব আহিবা আৰু মই মানে হেৰি কৰিম ধুনীয়াকে।